কালাৰ হ'ব লাগিছিল নেকি মই আৰু জ্বলা চলা পাব বুলি জ্বলা গুড়িটো নিদিলোঁ জ্বলা গুড়ি দিলে বিৰাট হেৰি হ'ল হয় ন ৰঙা হ'ল হয় জ্বলা গুড়ি নহয় কচুৰি অকণমান সেই পাব দিব লাগে কালাৰটো অলপমান দি দিলে মেৰিনেট কৰাৰ সময়তে মেৰিনেট কৰোঁতে হেৰি কৰিছোঁ তাতে অলপ দি দিব লাগে কালাৰটো বঢ়িয়া দিছোঁ নহয় এইখিনিত গুড়িখিনিত উল্টা থাকিব নালাগে এইখিনি হৈ যাওকচোন চাওঁ যদি বেয়া লাগে মেৰিনেট নকৰোঁ এনেই ভাবি কিবা কৈছে এইটো নিদিওঁ বেয়া কিয় লাগিব তাকেতো ক'ব নোৱাৰোঁ নহয় কি হয় এইটোৰ নাম কি এইটো ক্ৰিস্পি ফ্ৰাইড চিকেন মানে আমি যিটো KFCত খাওঁ মানে KFC চিকেন বনাই আছোঁ KFC চিকেন বনাইছোঁ মই দোকান আদা পেষ্ট নহৰু পেষ্ট মোক উঠাব লাগে আদা পেষ্ট নহৰু পেষ্ট তাৰপিছত জিৰা গুড়ি ধনিয়া গুড়ি আৰু হালধি গুড়ি বছ সেইখিনিয়ে অকণমান নেমু চেপি দিছোঁ এইটো চিকেন মেৰিনেট কৰা এইটো কণী কণীত তিয়াই ল'লোঁ আমি চিকেনটো লৈ পেলাই এইটো কৰ্ণফ্ল'ৰ আৰু কৰ্ণফ্লেক্স গুড়ি কৰি পেলাই দিছোঁ এইটো মিক্স কৰিছোঁ এই মিক্সিংটোত দি এয়া গৰম তেলত দিলোঁ ফ্ৰাই কৰিব কি কি বনাইছে